ষোলো হাজার কোটি টাকা খরচ হয়েছিল এনআরসি ছাপ্পান্ন হাজার কর্মচারী ব্যবহার করা হয়েছিল আমি ভাবিছিল এনআরসির জড়িয়ে নাগরিকত্বর সমস্যাটো সমাধান হব তেওলোকে কৈ থকা বহুতে কই থকা আর বহুতে নেতা হওয়া বহিরাগত তথা বাংলাদেশী সমস্যাটো সমাধান হব কিন্তু আজির সরকারে সেই ক্ষেত্রে সম্পূর্ণভাবে উলটাখর মারিছে সরকার এনআরসি মান্যতা দিব বিচরা নাই আজি যি ছাপন্ন হাজাৰ কৰ্মচাৰী ইয়াতে নিয়োজিত হৈছিল তেওঁলোকৰ ওপৰত চৰকাৰৰ বিশ্বাস আস্থা নাই নেকি আচলতে বিশ্বাস আস্থা আছে এতিয়া যেতিয়া দেখিছে যে অথ বছৰে আমি গাই থকা ষাঠি লাখ অমুক কোটিত অমুক বাংলাদেশী ইয়াতে আছে সেইবিলাক যেতিয়া মিছাত পৰিণত হৈছে আৰু যি বিছ লাখ মানুহৰ নাম এন আৰ চিৰ পৰা বাদ পেলোৱা হৈছিল সেই মানুহখিনিও যেতিয়া ট্ৰায়েলত গ'লে বা সেই মানুহখিনিকো যেতিয়া সুযোগ দিলে তেওঁলোকেও নিজৰ নাগৰিকত্ব প্ৰমাণ কৰিব পাৰিব এই কথা বতৰাবিলাক সকলোখিনি চৰকাৰে জানি তাৰপিছত তেওঁলোকে ওলোটা সৰু মাৰিছে এতিয়া তেওঁলোকে সুপ্ৰিম কোৰ্টলৈ ঠেলি আছে ছুপ্ৰিম কোৰ্টে আকৌ যিবিলাক সংগঠনে তেতিয়া খুব এন আৰ চিলৈ লাগি আছিল তেওঁলোকে ইয়াতে দুৰ্নীতি ফূৰ্নীতি ইত্যাদিবিলাক কৈ এই বস্তুটোকে সমলী বাঞ্চাল কৰিব বিচাৰিছিল কিন্তু আমি বিচাৰোঁ যে এটি শুদ্ধ এন আৰ চি কৰাৰ কাৰণে যি প্ৰয়াস অসমৰ জনগণে কৰিছিল অসমৰ জনগণে যি সহযোগিতা দান কৰিছিল এই এন আৰ চি হ'ব লাগে আৰু এই এন আৰ চিৰ জৰিয়তে নাগৰিকত্বৰ সমস্যাটো চিৰদিনৰ কাৰণে সমাধান হ'ব লাগে আজি বিছ লাখ মানুহৰ নাম এন আৰ চিৰ পৰা বাদ পেলোৱা হৈছে চৌব্বিছ লাখ মানুহৰ বায়'মেট্ৰিক সংগ্ৰহ কৰি তেওঁলোকক আধাৰ কাৰ্ড বা অন্যান্য সা সুবিধাৰ পৰা বঞ্চিত কৰি ৰখা হৈছে এই চৌব্বিছ লাখ মানুহৰ বায়োমেট্ৰিক খোদ অতি সোনকালে খুলি দিব লাগে আৰু চৰকাৰে এতিয়া পিছসকলে নহ'ব অসমৰ পৰা প্ৰতিজন বিদেশীকে বহিষ্কাৰ কৰিব কৰিব লাগিব এই দাবী আমাৰ আমি অত বছৰকো দাবী কৰি আহিছোঁ আমি এজনো বিদেশী ইয়াতে নিবিচাৰোঁ কিন্তু চৰকাৰে সদা আৰু সৰ্বদা কেৱল ৰাজনীতি কৰি থকাৰ কাৰণে কিছুমান দল আৰু কিছুমান সংগঠনে এই ধৰণৰ এই কথা বতৰাবিলাক কৈ আছে এন আৰ চিক মান্যতা নিদিয়ে আজি চাওক সদৌ অসম ছাত্ৰ সন্থা আছোঁ যিসকলৰ মূলতঃ কাম ছাত্ৰৰ সমস্যালৈ হ'ব লাগিছিল তেওঁলোকে সদায় ৰাজনৈতিক সমস্যাবিলাক লৈ লাগিছে ঠিক আছে বাৰু ঠিকে আছে যিসকলে তেতিয়া সেই এন আৰ চিক লৈ মিঠাই খাইছিল আজি মিঠাই বমি কৰিছে আচলতে নেতাৰ এই স্থিতি এটা জাতীয় সংগঠন বুলি দাবী কৰা সংগঠনৰ নেতাসকলে এই ধৰণৰ স্থিতি সঠিক কথা নহয় তেওঁলোকে অসমৰ জাতীয় জীৱনক স্থিৰতা নিবিচাৰে অসমীয়া জাতীয় জীৱন আৰু অধিক শক্তিশালী আৰু সম্পৃক্ত হৈ ভাতৃত্ববোধৰ চেনেকিৰে আৰু অধিক আগুৱাই যাব সেই কথাটো বহুতে নিবিচাৰে আচুৰ স্থিতিটোক লৈ কি ক'ব বিচাৰিব আচু যি স্থিতি লয় সেই স্থিতি দুদিন পিছত তেওঁলোকেই নিজৰ নিজৰ ভুলটো প্ৰমাণ কৰি আহি আছে আপুনি আছোঁ আৰম্ভণিৰ পৰা এতিয়ালৈকে তেওঁলোকে যি যি ভুল স্থিতি লৈছে তেওঁলোকক সুধিলে ভালকৈ গম পাব যে সদায় আৰু সদায় তেওঁলোকে সৌ সিদিনালৈকে যেতিয়া ডিলিমিটেশ্যন লৈ তেওঁলোকৰ এটা স্থিতি সেই হৌ সিদিনালৈকে আছিল আৰু কালি কাৰ মন্ত্ৰণাত তেওঁলোকে আকৌ ডিলিমিটেশ্যনটো সমৰ্থন কৰি আছে সৌহিদিনলৈকে এন আৰ চি লৈ তেওঁলোকৰ যি স্থিতি আছিল আজি সেই এন আৰ চিৰ স্থিতি তেওঁলোকৰ সলনি হৈ গৈছে আৰু মূলতঃ তেওঁলোকৰ দোকানখন বন্ধ হৈ যাবৰ কাৰণে সময়ে সময়ে ইছ্যুবিলাক সলনি কৰি থাকে আৰু যিটোতে কৈছে তেওঁলোকে মোটামুটি মুখ ঠেকেচা খাইছে আজি অসম আন্দোলনটোও তেওঁলোকে ভালকৈ পহিয়াই চাব অসম আন্দোলন আছোৱে কৰিছিল নে বেলেগ কোনোবাই কৰিছিল ইতিহাসৰ সেইবিলাক কথা আমি টানিব নিবিচাৰোঁ কিন্তু আছোত যে তেনেকুৱা সূত্ৰধৰ যিসকলে অসমীয়া জাতীয় জীৱনটোক সঁচা অৰ্থত আগুৱাই লৈ যোৱাটো বিচাৰে সঁচা অৰ্থত অসমীয়া জাতিটোৱে বিশ্বৰ দৰবাৰত বলিষ্ঠতাৰে থিয় হৈ থাকিবলৈ যিখিনি কৰণীয় আছিল সেইখিনিৰ পৰা বহুগুণে দূৰত আঁতৰি গৈ তেওঁলোকে কাম কৰি আছে যিসকলে অসমীয়া ভাষা অসমীয়া জাতি অসমীয়া সাহিত্যক ৰক্ষা কৰিব তেওঁলোকক আছোঁ কেতিয়াও আঁকোৱালি লোৱা নাই আৰু অহা দিনত ল'ব বুলিও আমাৰ বিশ্বাস নহয় গতিকে অসমীয়া জাতি এটি স্বাভিমানী জাতি হোৱাৰ স্বাৰ্থত প্ৰতিজন নাগৰিকৰ দায়িত্ব আছে এই ধৰণৰ সংগঠনৰ কোনো ধৰণৰ কাম কাজ আছে বুলি আমি নাভাবোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ